নমস্কাৰ বন্ধু বান্ধৱীসকল আমাৰ ৰাখিবল চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ মহা শিৱৰাত্ৰিৰ দিনা এই পাঁচটা ভুল আপোনালোকে কেতিয়াও নকৰিব যদি এই পাঁচটা ভুল কৰে তেনেহ'লে গোটেই জীৱন আপোনালোকে পস্তাব লাগিব মহাদেৱ ক্ৰোধৃত হৈ পৰিব সেইকাৰণে এই ভুলৰ প্ৰতি আপোনালোকে নিশ্চয় লক্ষ্য ৰাখিব লাগিব মহা শিৱৰাত্ৰিৰ শুভ মুহূৰ্ত যেতিয়াই নহওক কিয় কিন্তু এই ভুল আপোনালোকে কেতিয়াও নকৰিব মহা শিৱৰাত্ৰিৰ দিনা যেতিয়া আপোনালোকে ব্ৰত ৰাখিব সেই সময়তো আপোনালোকে এই ভুল নকৰিব মহাশৰাত্ৰিৰ দিনা মৰি গ'লেও এই পাঁচটা ভুল কৰাটো উচিত নহয় শাস্ত্ৰৰ মতে যদি আপোনালোকে এই পাঁচটা ভুল কৰে তেনেহ'লে আপোনালোকৰ বহু ভাৱ লাগিব মহাদেৱ ক্ৰোধিত হৈ পৰিব আৰু আপোনাৰ জীৱন ধ্বংস হৈ পৰিব মহা শিৱৰাত্ৰিৰ দিনা আপোনালোকে ঘৰলৈ আনক এটা বস্তু ইয়াৰ ফলত আপোনালোকৰ ঘৰত টকাৰ বৰষুণ হ'ব ইয়াৰ লগতে জানিম মহা শিৱৰাত্ৰিৰ দিনা আমি কি ভুল কৰিব নালাগে লগতে জানিম যে মহাদেৱক সন্তুষ্ট কৰিবলৈ আমি কি কৰিব লাগিব যাৰ ফলত আমাৰ জীৱনলৈ সফলতা নামি আহিব বিবাহিত মহিলাসকলে নিশ্চয় কৰক এটা কাম আহক তেনেহ'লে বেছি দেৰি নকৰি আমি সুন্দৰভাৱে জানি লওঁ ভিডিঅ'টো মনোযোগ সহকাৰে শেষলৈকে চাব তেতিয়াহে আপোনালোকে সুন্দৰভাৱে বুজি পাব আৰু যদি ভিডিঅ'টো ভাল লাগে লাইক এটা কৰি আমাৰ মনোবল বহাব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰি তেওঁলোককো উপকৃত কৰিব আহক প্ৰথমতেই আমি জানি লওঁ মহা শিৱৰাত্ৰিৰ দিনা কি কাম কৰাটো আমাৰ কাৰণে উচিত মহা শিৱৰাত্ৰিৰ দিনা আমি ব্ৰত ৰাখিব লাগে ৰাতিপুৱা সোনকালে উঠি গা ধুব লাগে বিশেষকৈ মহিলাসকলে নজৰ ৰাখিব যে ৰাতিপুৱা আঠ বজাৰ আগতেই গা পা ধুই আজৰি হৈ ল'ব যদি আঠ ৰাতিপুৱা আঠ বজাৰ পিছত গা ধুৱে তেনেহ'লে গা ধোৱাৰ ফল আপোনালোকে নাপাব সেইদিনা গা ধোৱাৰ পানীত গংগাজল ছটিয়াই বা গংগাজল মিহলাই গা ধুলে আপোনালোকৰ পুণ্য হ'ব গা ধোৱাৰ পিছত মহিলাসকলে সেন্দুৰ নিশ্চয় লগাব ইয়াক বহু শুভ বুলি মনা গৈছে কিন্তু এটা কথাৰ প্ৰতি সদায় মনত ৰাখিব যে আপোনালোকে কেতিয়াও বেলেগৰ সেন্দুৰ ব্যৱহাৰ নকৰিব ইয়াৰ ফলত স্বামীৰ ওপৰত সমস্যা বৃদ্ধি পাব আৰু স্বামীৰ অকাল মৃত্যু ঘটিব পাৰে সেইকাৰণে বিশেষকৈ এই কথাৰ প্ৰতি বিবাহিত মহিলাসকলে বিশেষকৈ নজৰ ৰাখিব গা ধোৱাৰ পিছত চাফা কাপোৰ পৰিধান কৰিব আৰু শুভ মুহূৰ্তত মন্দিৰলৈ যাব আৰু মহাদেৱক পানী আৰু গাখীৰ নিবেদন কৰিব এইদিনা মহাদেৱক ধ্যান কৰিব পাৰিলে বহু ভাল ওম নম শিৱাই মন্ত্ৰটো আপোনালোকে যিমান জাপ কৰিব আপোনালোকৰ বহু পুণ্য হ'ব আৰু মহাদেৱ আপোনাৰ ওপৰত সন্তুষ্ট হৈ পৰিব যদি এইদিনা আপোনালোকে ব্ৰত ৰাখিবলৈ টান পায় তেনেহ'লে আপোনালোকে ব্ৰত নাৰাখিলেও হ'ব যদি ব্ৰত ৰাখিব পাৰে তেনেহ'লে আপোনালোকৰ কাৰণেই ভাল যদি আপুনি ব্ৰত ৰাখিবলৈ টান পায় তেনেহ'লে এসাঁজ আপোনালোকে ভোজন কৰিব সম্পূৰ্ণকৈ ভোজন নকৰিলেও অলপ হ'লেও আপোনালোকে ভোজন কৰিব পাৰিব কিন্তু ব্ৰত ৰাখিব পাৰিলে বেছি ভাল ইয়াৰ ফলত মহাদেৱ সন্তুষ্ট হৈ পৰিব আৰু মহাদেৱৰ পৰম কিবা আপোনালোকৰ ওপৰত পৰিব যাৰ ফলত আপোনালোকৰ সকলো মনৰ আশা পূৰ্ণ হৈ পৰিব আহক এতিয়া জানি লওঁ মহা শিৱৰাত্ৰিৰ দিনা আমি কি ভুল কৰিব নালাগে ইয়াৰ ফলত মহাদেৱ গ্ৰথিত হৈ পৰিব পাৰে যেতিয়াই যি নহওক কিয় মহা শিৱৰাত্ৰিৰ দিনা আপোনালোকে এই ভুল নকৰিব মহা শিৱৰাত্ৰিৰ দিনা মাছ মাংস মাদক দ্ৰব্য কেতিয়াও আপোনালোকে ব্যৱহাৰ নকৰিব যদি ব্যৱহাৰ কৰে ইয়াৰ ফলত আপোনাৰ বহু কিবা কিবি হৈ পৰিব পাৰে মহাদেৱ গ্ৰথিত হৈ পৰিব আৰু আপোনাৰ ওপৰত খং হৈ পৰিব মহা শিৱৰাত্ৰিৰ দিনা দেৰিলৈকে কেতিয়াও শুই আমি থাকিব নালাগে ইয়াৰ ফলত আপোনাৰ ওপৰত ভাগ্যৰ প্ৰভাৱ পৰিব পাৰে মহাদেৱৰ খং উঠিব মহা শিৱৰাত্ৰিৰ দিনা দালি ভাত বা ঘেঁহুৰে বনোৱা যিকোনো বস্তু আমি খাব নালাগে যদি খাব বিচাৰে তেনেহ'লে সেইদিনা আপোনালোকে ফল মূল গাখীৰ চাহ বা কফি আপোনালোকে খাব পাৰে যদি মহাদেৱক সন্তুষ্ট কৰিব বিচাৰে তেনেহ'লে এইদিনা আপোনালোকে কলা কাপোৰ কেতিয়াও পৰিধান নকৰিব এইদিনা আপোনালোকে ৰঙা কাপোৰ পৰিধান কৰিব পাৰে বা গেৰুৱা ৰঙৰ কাপোৰ পৰিধান কৰিব পাৰে এই কাপোৰ পৰিধান কৰাটো বহু শুভ বুলি মনা গৈছে এই কাপোৰ পৰিধান কৰিলে আৰু আপোনালোকে লঘোণে থাকিলে মহাদেৱ অতি সোনকালে আপোনাৰ ওপৰত সন্তুষ্ট হৈ পৰিব আৰু পৰম কৃপা আপোনাৰ ওপৰত পৰিব এইদিনা প্ৰতিপত্নীয়ে একেলগে সহবাস কৰিব নালাগে ইয়াৰ ফলত মহাদেৱৰ খং উঠিব পাৰে এইদিনা যিমান পাৰে আপোনালোকে দান দক্ষিণা কৰিবলৈ চেষ্টা কৰিব যদি মহাদেৱক সন্তুষ্ট কৰিব বিচাৰে তেনেহ'লে এই কথাৰ প্ৰতি সদায় আপোনালোকে নজৰ ৰাখিব এই পাপ আপুনি কেতিয়াও নকৰিব মহা শিৱৰাত্ৰিৰ দিনা শিৱলিংগত এই বস্তু অৰ্পণ কৰিলে মহাদেৱ অতি সোনকালে সন্তুষ্ট হ'ব আৰু কিছুমান এনে বস্তু আছে যিবোৰ বস্তু যদি আপোনালোকে শিৱলিংগত অৰ্পণ কৰে তেনেহ'লে আপোনাৰ বহু পাপ লাগিব জীৱন আপোনালোকে সমস্যাৰ মাজত থাকিবলগীয়া হ'ব পাৰে ব্ৰত ৰাখিলেও আপোনালোকৰ একো কাম নিদিব মহাদেৱৰ বহু বেছি খং উঠিব আপুনিও শিৱলিংগত বা শিৱত পূজা কৰোতে এই কাম কেতিয়াও নকৰিব আহক তেনেহ'লে আমি কি কাম কৰিব নালাগে ইয়াৰ বিষয়েও সম্পূৰ্ণভাৱে জানি লওঁ প্ৰাচীন কথাৰ অনুসৰি তুলসীক মা লক্ষ্মীৰ স্বৰূপ বুলি মনা যায় মা লক্ষ্মী ভগৱান বিষ্ণুদেৱৰ পত্নী হয় ভগৱান বিষ্ণুৰ বৈশালী পূজাত তুলসী ব্যৱহাৰ কৰাটো বহু শুভ বুলি মনা যায় কিন্তু শিৱলিংগত তুলসী পাত অৰ্পণ কৰাটো মানা কৰা হৈছে ইয়াৰ ফলত আপোনাৰ বহু পাপ লাগিব আৰু আপোনাৰ জীৱন ধ্বংস হৈ পৰিব সেইকাৰণে এই ভুল আপোনালোকে কেতিয়াও নকৰিব যদি এই কাম কৰে মহাদেৱৰ খং উঠিব আৰু যাৰ ফলত আপোনালোকৰ জীৱন ধ্বংস হৈ পৰিব সেন্দুৰ এক প্ৰকাৰৰ অলংকাৰ বুলি মনা যায় এই সেন্দুৰ সকলো দেৱ দেৱীৰ পূজাত ব্যৱহাৰ কৰা হয় আৰু সকলোকে ফুট দিয়া হয় কিন্তু মহাদেৱ বৈৰাগী আৰু মহাকাল হয় সেইকাৰণে তেওঁক সেন্দুৰ অৰ্পণ কৰাটো উচিত নহয় এনে পাপ আপোনালোকে কেতিয়াও নকৰিব শিৱৰাত্ৰিৰ দিনা হনুমানদেৱক সুন্দ সেন্দুৰ আপোনালোকে অৰ্পণ কৰিব পাৰে ইয়াৰ ফলত জীৱনত চলি থকা সকলো সমস্যা হনুমানদেৱে সমাপ্ত কৰিব ইয়াৰ বাহিৰেও মা পাৰ্বতীক আপোনালোকে সেন্দুৰ অৰ্পণ কৰিব পাৰে বা গণেশ দেৱকো আপোনালোকে সেন্দুৰ নিবেদন কৰিব পাৰে কিন্তু ভুলতো মহাদেৱক আপোনালোকে সেন্দুৰ অৰ্পণ নকৰিব সকলো দেৱদেৱীৰ পূজাত হালধি ব্যৱহাৰ কৰা হয় কিন্তু বহুলোকে মানে যে মহাদেৱক কেতিয়াও হালধি অৰ্পণ কৰিব নেপায় ইয়াৰ কাৰণ হ'ল হালধি সৌভাগ্যতাৰ প্ৰতীক বুলি মনা যায় যদি মহাদেৱক হালধি অৰ্পণ কৰে তেনেহ'লে আপোনালোকৰ বহু পাপ উঠি পাপ লাগিব আৰু মহাদেৱ ক্ৰোধিত হৈ পৰিব যাৰ ফলত আপোনালোকৰ ভাগ্য বেয়া হৈ পৰিব আৰু জীৱনো ধ্বংস হৈ পৰিব পাৰে সেইকাৰণে ভুলতো হালধি মহাদেৱক অৰ্পণ কৰিব নালাগে কাঠ গোলাপ ফুল কেতিয়াও মহা শিৱলিংগত অৰ্পণ নকৰিব ইয়াৰ কাৰণ হ'ল কাঠ গোলাপে ব্ৰহ্মদেৱক মিছা কথা কোৱাত সহায় কৰিছিল এই কথা মহাদেৱে গম পাইছিল আৰু কাঠ গোলাপ ফুলক সাপ দিছিল সেইকাৰণে যদি আপোনালোকে মহাদেৱক কাঠগোলাপ ফুল অৰ্পণ কৰে তেনেহ'লে আপোনালোকৰ ওপৰতো মহাদেৱ কথিত হৈ পৰিব আৰু আপোনাৰ জীৱনো ধ্বংস হৈ পৰিব পৌৰাণিক মান্যতাৰ অনুসৰি মনা যায় যে শিৱলিংগত নাৰিকলৰ পানী অৰ্পণ কৰিব নালাগে ইয়াক বহু অশুভ বুলি মনা যায় মনা যায় যে নাৰিকলৰ পানী ভগৱানক অৰ্পণ কৰি নিজেও অকণমান খাব লাগে কিন্তু শিৱলিংগত নাৰিকলৰ পানী অৰ্পণ কৰিব নালাগে নাৰিকল অৰ্পণ কৰিব পাৰিব কিন্তু নাৰিকলৰ পানী কেতিয়াও শিৱলিংগৰ ওপৰত আপোনালোকে অৰ্পণ নকৰিব ইয়াৰ ফলত আপোনালোকৰ সকলো ধ্বংস হৈ পৰিব আৰু মহাদেৱৰ খং উঠিব পৌৰাণিক মান্যতাৰ অনুসৰি এই কামটো কৰা বহু মানা কৰা হৈছে ভগৱান মহাদেৱে শংখসুৰ নামৰ এজন অসুৰক বোধ কৰিছিল শংখ সেই অসুৰৰ পৰাই মনা যায় এই অসুৰ ভগৱান বিষ্ণুদেৱৰ বহু ভক্ত আছিল সেইকাৰণে বিষ্ণু পূজাত শংখ ব্যৱহাৰ কৰা হয় আৰু শংখ উপহাৰ হিচাপেও দিয়া হয় কিন্তু ভগৱান মহাদেৱৰ পূজাত কেতিয়াও শংখ ব্যৱহাৰ কৰা নহয় সেইকাৰণে শিৱৰাত্ৰিৰ দিনা আপোনালোকে কেতিয়াও আপোনালোকে শংখ নবজাব বা শংখ উপহাৰ হিচাপে কাকো কেতিয়াও নিদিব বা কোনো মন্দিৰত আপোনালোকে দান কৰাটো উচিত নহয় ইয়াৰ ফলত আপোনালোকৰ বহু পাপ লাগিব আৰু মহাদেৱৰ খং উঠিব তিল ভগৱান বিষ্ণুৰ মলিৰ পৰা উৎপন্ন হৈছিল সেইকাৰণে মহাদেৱক এই বস্তু অৰ্পণ কৰা নহয় যদি আপোনালোকে মহাদেৱক তিল অৰ্পণ কৰে তেনেহ'লে মহাদেৱক অপমান কৰাটো বুজাব আৰু ইয়াৰ ফলত মহাদেৱ ক্ৰোধিত হৈও পৰিব পাৰে যাৰ ফলত আপোনাৰ পাপ লাগিব আৰু আপোনালোকৰ সকলো ধ্বংস হৈ পৰিব সমস্যা বৃদ্ধি পাবলৈ ধৰিব আৰু ঘৰৰ পৰা প্ৰচুৰ পৰিমাণে অৰ্থ হানি হ'বলৈও ধৰিব শাস্ত্ৰৰ অনুসৰি মহাদেৱক চাউল অৰ্পণ কৰাৰ কথা বহু শাস্ত্ৰত প্ৰচলিত হৈ আছে কিন্তু ভুলতো ভগা চাউল মহাদেৱক অৰ্পণ কৰিব নালাগে এনে চাউল অৰ্পণ কৰিলে মহাদেৱক অপমান কৰাটো বুজায় এই ভুল আপোনালোকে কেতিয়াও নকৰিব চাউল অৰ্পণ কৰাৰ আগত ভালদৰে চাব যে চাউলখিনি যাতে ভগা নহয় এই কথাৰ প্ৰতি বিশেষকৈ আপোনালোকে লক্ষ্য ৰাখিব আমি সকলোৱে জানো যে গাখীৰে মহাদেৱক অভিষেক কৰিলে মহাদেৱ অতি সোনকালে সন্তুষ্ট হয় এই কথাৰ প্ৰতি সদায় নজৰ ৰাখিব লাগে যে বেয়া গাখীৰ বা পুৰণা গাখীৰ কেতিয়াও মহা শিৱলিংগত অৰ্পণ কৰাটো উচিত নহয় সদায় কেঁচা গাখীৰ আমি অৰ্পণ কৰিব লাগে তামৰ বাচনত পানী বা গাখীৰ অৰ্পণ কৰিলে মহাদেৱ অতি সোনকালে সন্তুষ্ট হৈ পৰিব আপোনাৰ ওপৰত যাৰ ফলত আপোনালোকৰ সকলো মনৰ আশা পূৰ্ণ হ'ব ঘৰত অৰ্থ বৃদ্ধি পাবলৈ ধৰিব সকলো কামতে আপোনালোকে সফলতা অৰ্জন কৰিব পাৰিব আহক এতিয়া আমি জানি লওঁ কি বস্তু ব্যৱহাৰ কৰিলে মহাদেৱ অতি সোনকালে আমাৰ ওপৰত সন্তুষ্ট হৈ পৰিব ইয়াৰ ফলত মহাদেৱে আমাৰ মনৰ আশা পূৰ্ণ কৰাৰ আশীৰ্বাদ প্ৰদান কৰিব বিশেষকৈ শিৱৰাত্ৰিৰ দিনা মহাদেৱক এই বস্তু অৰ্পণ কৰিলে আমাৰ ভাগ্য উদয় হৈ পৰিব আহক তেনেহ'লে আমি বেছি দেৰি নকৰি সুন্দৰভাৱে জানি লওঁ ভিডিঅ'টো মনোযোগ সহকাৰে শেষলৈকে চাব তেতিয়াহে সুন্দৰভাৱে বুজি পাব আৰু যদি ভিডিঅ'টো ভাল লাগে লাইক এটা কৰি আমাৰ মনোবল বহাব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰি তেওঁলোককো উপকৃত কৰিব গংগা ভগৱান বিষ্ণুৰ চৰণৰ পৰা আৰু মহাদেৱৰ মূৰৰ পৰা উৎপন্ন হৈছে সেইকাৰণে সকলো নদীৰ ভিতৰত গংগাক বিশেষকৈ পবিত্ৰ মনা যায় গংগা জলদি মহাদেৱক অভিষেক কৰিলে মানসিক শান্তি আৰু সু শান্তি বৃদ্ধি পাবলৈ ধৰে ইয়াৰ উপৰিও মহাদেৱ অতি সোনকালে আমাৰ ওপৰত সন্তুষ্ট হৈ পৰিব সকলো ক্ষেত্ৰতে মহাদেৱে আমাক সহায় কৰিব সকলো কামতে আগুৱাই যোৱাৰ ক্ষেত্ৰত মহাদেৱে পৰম আশীৰ্বাদ আমাক প্ৰদান কৰিব যাৰ ফলত আমাৰ ঘৰত সু শান্তি বৃদ্ধি পাব মানসিক শান্তি বাঢ়িবলৈ ধৰিব কুঁহিয়াৰ জীৱনৰ মিঠা সুৰ আৰু সুখৰ প্ৰতীক বুলি মনা যায় শাস্ত্ৰৰ অনুসৰি ইয়াক বহু পবিত্ৰ মনা যায় প্ৰেমৰ দেৱতা কামধেনুক কুঁহিয়াৰ ৰসৰ সহায়ত বনোৱা হৈছিল একাদশীৰ দিনা কুঁহিয়াৰ ৰস দি ক্ষীৰ বনাই ভগৱান বিষ্ণুদেৱ আৰু তুলসীৰ গছৰ পূজা কৰা হয় এই পূজাত আমি ব্যৱহাৰ কৰোঁ কুঁহিয়াৰ ৰস ছট পূজাৰ সময়তো কুঁহিয়াৰ ৰসৰ সহায়ত ক্ষীৰ বনোৱা হয় মনা যায় যে কুঁহিয়াৰ ৰসেৰে শিৱলিংগত অবিশেষ কৰিলে ধন সম্পত্তি বৃদ্ধি পাবলৈ ধৰে যাৰ ফলত মহাদেৱ অতি সোনকালে আমাৰ ওপৰত সন্তুষ্ট হৈ পৰিব আমাৰ আৰু আমাৰ সকলো মনৰ আশা পূৰ্ণ কৰোৱাব তিনিটা পাত থকা বেলপাত ভগৱান মহাদেৱক অৰ্পণ কৰিব লাগে শিৱৰাত্ৰিৰ দিনা চাব যাতে সেই পাতকেইটা কোনো চিগা ভগা নহয় লেতেৰা নহয় বা কোনো পোকে নোখোৱা হয় এই তিনিটা পাতে ব্ৰহ্মা বিষ্ণু আৰু মহেশ্বৰক বুজায় মহা শিৱৰাত্ৰিৰ দিনা বেলপাত অৰ্পণ কৰিলে আমাৰ পুণ্য হয় বেলপাত অৰ্পণ কৰাৰ ফলত মহাদেৱ অতি সোনকালে আমাৰ ওপৰত সন্তুষ্ট হৈ পৰিব আৰু মহাদেৱৰ অতিশয় প্ৰিয় পাত হ'ল বেলপাত এই বেলপাত অৰ্পণ কৰাৰ ফলত আমাৰ সকলো মনৰ আশা পূৰ্ণ হৈ পৰিব আৰু সকলো ফালৰ পৰাই আমি সফলতা লাভ কৰিব পাৰিম মহাদেৱ আৰু মা পাৰ্বতীৰ পৰম কিবা আমাৰ ওপৰত পৰিব ধতুৰা ফলৰ সমানেই ধতুৰা ফুলৰো মহাদেৱৰ অতিশয় প্ৰিয় হয় ইয়াৰ কাৰণ হ'ল এই ফুল বগা আৰু বহু ঔষধিক গুণ এই ফুলত প পোৱা যায় যদি আপোনালোকে মনৰ শান্তি বিচাৰে তেনেহ'লে ধতুৰা ফুল মহা শিৱলিংগত আপোনালোকে শিৱৰাত্ৰিৰ দিনা অৰ্পণ কৰক ইয়াৰ ফলত আপোনালোকৰ পুণ্য হ'ব সকলো মনৰ আশা পূৰ্ণ হৈ পৰিব যদি ঘৰত বাৰে বাৰে সমস্যা হৈ আছে বাৰে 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 ঘৰত কণ্ডল হৈ আছে আৰু ঘৰত যদি অশান্তিত থাকিব পৰা নাই বা ঘৰত যদি আপোনালোকৰ মন নবহে তেতিয়াহ'লে শিৱলা শিৱৰাত্ৰিৰ দিনা আপোনালোকে ধতুৰা ফুল শিৱলিংগত নিশ্চয় অৰ্পণ কৰক ধতুৰা গুটিৰো বহু ঔষধিক গুণ আছে মহাদেৱৰ ডিঙিৰ বিহৰ বিষ কমাবলৈ ধতুৰা ব্যৱহাৰ কৰিছিল সেইকাৰণে ধতুৰা মহাদেৱৰ অতিশয় প্ৰিয় হয় মহা শিৱৰাত্ৰিৰ দিনা শিৱলিংগত ধতুৰা অৰ্পণ কৰাটো বহু শুভ বুলি মনা যায় ইয়াৰ ফলত আমাৰ মনৰ শান্তি বৃদ্ধি পাব ঘৰত ধন সম্পত্তি বৃদ্ধি পাব আৰু ঘৰত উন্নতি বৃদ্ধি পাবলৈ ধৰিব সেইকাৰণে এই কাম আপোনালোকে নিশ্চয় কৰিব ভগৱান মহাদেৱে হলাহল বিষ প্ৰাণ কৰিছিল এই বিষৰ পৰা পৰিত্ৰাণ পাবলৈ বহু ঔষধিক বন ব্যৱহাৰ কৰিছিল ইয়াৰ ভিতৰত ভাং এবিধ আছিল সেইকাৰণে ভগৱান মহাদেৱে ভাং বহু ভাল পায় শিৱৰাত্ৰিৰ দিনা ভাং পিচি ভাং পানীৰ লগত মিহলাই বা গাখীৰ লগত মিহলাই মহাদেৱক নিশ্চয় অৰ্পণ কৰিব লাগে ইয়াৰ ফলত আপোনাৰ সকলো দুখ কষ্ট দূৰ হৈ পৰিব জীৱনৰ পৰা সকলো অশান্তি দূৰ হৈ পৰিব আৰু ঘৰত সুখ শান্তি আৰু ধন সম্পত্তি বৃদ্ধি পাবলৈ ধৰিব মহাদেৱৰ পৰম কৃপা পৰিব আপোনালোকৰ ওপৰত আহক এতিয়া আমি জানি লওঁ শিৱৰাত্ৰিৰ দিনা কি বস্তু ঘৰলৈ আনিব লাগে মহা শিৱৰাত্ৰিৰ দিনা ঘৰলৈ নন্দী আনাটো বহু শুভ বুলি মনা যায় যদি ৰূপৰ নন্দী আনিব পাৰে তেনেহ'লে আৰু অধিক শুভ বুলি মনা যায় ইয়াৰ ফলত আপোনালোকৰ সকলো মনৰ আশা পূৰ্ণ হৈ পৰিব সেই নন্দী আনি যদি আপোনালোকে ঘৰৰ মন্দিৰত স্থাপন কৰিব পাৰে তেনেহ'লেও ইয়াক বহু শুভ বুলি মনা যায় মনা যায় যে আপোনালোকৰ সকলো মনৰ কথা নন্দীদেৱে মহাদেৱক ক'ব যদি ৰূপৰ আনিব নোৱাৰে তেনেহ'লে আপোনালোকে মাটিৰে বনোৱা নন্দীও ঘৰলৈ আনিব পাৰে মহা শিৱৰাত্ৰিৰ দিনা ঘৰৰ মন্দিৰত নিশ্চয় আপোনালোকে গংগাজল ৰাখিব পূজাৰ সময়ত যেনেকৈ মূৰ্তি ফটো থকাটো দৰকাৰ তেনেকৈ গংগাজল থকাটো বহুত দৰকাৰ যদি আপোনালোকৰ পূজা ঘৰত গংগাজল নাথাকে তেনেহ'লে সেই পূজা কেতিয়াও আপোনালোকৰ পবিত্ৰ নহ'ব শিৱৰাত্ৰিৰ দিনা ঘৰলৈ গংগাজল নিশ্চয় আনিব লাগে গংগাজল ঘৰত আনিলে আৰু আপোনালোকৰ ঘৰৰ চাৰিওফালে ছটিয়ালে আপোনালোকৰ ঘৰৰ পৰিৱেশ পবিত্ৰ হৈ পৰিব মহাশিৱৰাত্ৰিৰ দিনা ঘৰলৈ মৌ অনাটো বহু শুভ বুলি মনা যায় এই মৌখিনি মহাদেৱৰ জল অবিশ্বাসৰ সময়তো আপোনালোকে ব্যৱহাৰ কৰিব পাৰে ইয়াৰ ফলত আপোনালোকৰ ঐক্ষপুণ্য প্ৰাপ্তি হ'ব আৰু আপোনাৰ সকলো পাপ ধ্বংস হৈ পৰিব মহাদেৱ আপোনাৰ ওপৰত সন্তুষ্ট হৈ পৰিব হয়তো এই ভিডিঅ'টোৰ যোগেদি আপোনালোকে সুন্দৰভাৱে বুজি পালে যদি কিবা অসুবিধা পালে নিশ্চয় মোক তলত কমেণ্ট কৰি জনাব ইয়াৰ পিছতে আপোনালোকৰ কাৰণে লৈ আহিম আপোনালোকৰ সমস্যাৰ হৈ এটা ভিডিঅ' তেনেহ'লে আজিলৈ আপোনালোকৰ ওচৰৰ পৰা বিদায় লৈছোঁ নমস্কাৰ